তো হেল্ল' ফ্ৰেণ্ড, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। তো কেইদিনমান আগতে মই পাঠশালাত গৈছিলোঁ কহিনুৰ থিয়েটাৰ চাব, তো অৰ্ধনাৰী চাব গৈছিলোঁ। তো অৰ্ধনাৰী কেইটামান দৃশ্য মই ৰেকৰ্ড কৰি থৈছিলোঁ, তো সেইখিনি আপোনালোকক দেখাম বুলি ভাবিছোঁ। তো ভিডিঅ'টো শেষলৈ চাই থাকিব আৰু ভাল লাগিলে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব। কহিনুৰ থিয়েটাৰৰ কামাল হৈছে এইটো। তো এইবিলাক দেখায় আৰু গাড়ী চাওক, গাড়ী উঠাই দিছে মঞ্চত, চাওক চাওক।